আজি পবিত্ৰ মহালয়া আৰু পবিত্ৰ মহালয়াৰ জৰিয়তে ইতিমধ্যে শারদীয় দুর্গোৎসবৰ আজি মহেন্দ্রক্ষণ সেই মহেন্দ্রক্ষণ ইতিমধ্যে আৰম্ভ হৈছে আৰু ৰাজ্যৰ প্ৰতিটো প্ৰান্তত মহালয়াৰ উপলক্ষে প্ৰতি নিশাৰ পৰা দেখিবলৈ পোৱা গৈছে ৰাজপথত অঘটন ভক্তৰ ভিৰ বা প্ৰতিগৰাকী লোকে ওলাই আহিছে ৰাজপথলৈ আৰু প্ৰতি নিশা প্ৰায় তিনি বছৰৰ পৰা মহানগৰীৰ বিভিন্ন প্ৰান্তত লোকে লোকাৰুদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে ৰাজপথসমূহ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ লাল গণেশত লাল গণেশৰ যি সামগ্ৰিক পৰিৱেশ আমি সেই সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ লাল গণেশৰ এই যি পথ আছে এই পথছোৱাত যদি আমি চাওঁ প্ৰতি নিশা প্ৰায় তিনিৰ পৰা তিনি চাৰে তিনি বজাৰ পৰা আৰম্ভ কৰি ৰাইজৰ যি সমাগম বা ৰাইজৰ যি সমাগম সেই সমাগম দেখিবলৈ পোৱা গৈছে আৰু প্ৰতি নিশাৰ পৰাই প্ৰতিগৰাকী লোক যুৱক যুৱতীৰ পৰা আৰম্ভ কৰি পুৰুষ মহিলা কণ কণ শিশুসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্ততো আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক সেই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যে চাৰিওফালে কেৱল লোকে লোকাৰণ্য হৈ পৰিছে আৰু প্ৰতিটো প্ৰান্ততে যদি আমি কওঁ প্ৰতিটো প্ৰান্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে গুৱাহাটী মহানগৰীৰো প্ৰতিটো প্ৰান্তত এই মুহূৰ্ততে পৰিৱেশ সুলভ হৈ পৰিছে কিয়নো পবিত্ৰ যি মহালয়া সেই পবিত্ৰ মহালয়াৰ উপলক্ষে পুৱাৰ ভাগতেই প্ৰতিগৰাকী লোকে এনেদৰে ৰাজপথলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু শাৰদী ৰাণীক এক প্ৰকাৰ শাৰদী ৰাণীক আদৰণি জনাইছে এইসকল লোকে আৰু ইতিমধ্যে যিহেতু উল্লেখ কৰিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক যে পবিত্ৰ যি মহেন্দ্ৰক্ষণ শাৰদীয় দুৰ্গোৎসৱৰ পবিত্ৰ মহেন্দ্ৰক্ষণ ইতিমধ্যে আৰম্ভ হৈছে আৰু সমান্তৰালভাৱে দুৰ্গোৎসৱৰ যি আনন্দ দেখিবলৈ পোৱা গৈছে সেই আনন্দ বা দুৰ্গোৎসৱৰ যি যাক শৰতৰ যি বতাহ সেই বতাহজাকে ইতিমধ্যে প্ৰতিগৰাকী লোককে চুইকোৱা পৰিলক্ষিত হৈছে আৰু আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই গৈছোঁ সামগ্ৰিক পৰিৱেশ আৰু দেখিবলৈ পোৱা গৈছে পুৱতি নিশাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত বিভিন্ন প্ৰান্তৰ পৰা যিহেতু আমি দেখুৱাই গৈছোঁ সামগ্ৰিক পৰিৱেশ আৰু এই মুহূৰ্তত আমি লাল গণেশত আছোঁ যিহেতু লাল গণেশৰ পৰিৱেশ আমি দেখুৱাইছোঁ কণ কণ শিশুসকলক দেখিবলৈ পোৱা গৈছে ইতিমধ্যে যিহেতু যি পোহৰ সেই পোহৰ যিহেতু ইতিমধ্যে আহিছে বা তাৰ পূৰ্বে আমি যদি কওঁ তাৰ পূৰ্বে কিন্তু পুৱতি নিশা যেতিয়া আন্ধাৰ আছিল পুৱতি নিশাৰ পৰাই দেখিবলৈ পোৱা গৈছিল এই যি পথছোৱা এই পথছোৱাত কিন্তু জনসমাগম পৰিলক্ষিত হৈছিল প্ৰতিগৰাকী লোক ওলাই আহিছিল ঘৰখন এৰি শুৱাপাতি এৰি প্ৰতিগৰাকী লোক ওলাই আহিছিল আৰু ওলাই আহি শাৰদী ৰাণীক এক প্ৰকাৰ আদৰণি জনোৱা দেখিবলৈ পোৱা গৈছিল প্ৰতিগৰাকী লোকে আৰু সেই যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাই গৈছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক বিভিন্ন প্ৰান্তৰ যিসকল লোক সেই লোকসকল ওলাই আহিছে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ততে এই মুহূৰ্তত যদি কওঁ প্ৰতিটো প্ৰান্তৰ যি ৰাজপথ সেই ৰাজপথ লোকে লোকাৰণ্য হৈ পৰিছে এগৰাকী লোক আছে ক'ৰ পৰা আহিছে কি ক'ব যিহেতু ইতিমধ্যে শাৰদীয় দুৰ্গোৎসৱৰ বতৰ আজি পবিত্ৰ মহেন্দ্ৰখন আমি আগলৈ যাম আগত বিভিন্ন লোক আছে আমি বিভিন্ন লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক পোনপটীয়া সম্প্ৰচাৰত এই সামগ্ৰিক যি পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ নিউজ এইটিনত যিহেতু পোৱাৰ পৰা যি পোনপটীয়া সম্প্ৰচাৰ সেই পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে বিভিন্ন প্ৰান্তৰ যি সামগ্ৰিক পৰিৱেশ মহালয়াৰ সামগ্ৰিক যি পৰিৱেশ আমি সেই পৰিৱেশ দেখুৱাই গৈছোঁ গতিকে আমি প্ৰতিগৰাকী লোক ইয়াৰ যিসকল লোক আছে সেই লোকসকলৰ সৈতেও আমি কথা পাতিব বিচাৰিম তেওঁলোকে ক'ৰ পৰা আহিছে তেওঁলোকে কি ক'ব বিচাৰিব আমি তেওঁলোকৰ সৈতেও কথা পাতিব বিচাৰিম বিভিন্ন প্ৰান্তৰ লোকসকল মুঠতে ওলাই অহা দেখিবলৈ পোৱা গৈছে বাইদেউ কি ক'ব যিহেতু আজি শাৰদী ৰাণীক আদৰণি জনাবলৈ এনেদৰে মহালয়াৰ উপলক্ষে ওলাই আহিছে কি ক'ব ভাল লাগিছে পৰিৱেশটো সেইটোৱে আৰু পূজাৰ আগজননী কি ক'ব বাইদেউ ভালেই লাগিছে মহালয়া দিন ওলাইছোঁ ঘৰৰ পৰা এনেকৈ দেখিবলৈ পোৱা গৈছে পুৱতি নিশাৰ পৰা লোকৰ সমাগম হৈছে পুৱতি নিশাৰ পৰা প্ৰতিগৰাকী লোক ওলাই আহিছে আৰু প্ৰতিগৰাকী লোকে মাৰ যি শাৰদী ৰাণী সেই শাৰদী ৰাণীক ইতিমধ্যে আদৰণি জনাইছে কোলাত কেঁচুৱা লৈ আহিছে ক'ৰ পৰা আহিছে কি ক'ব আজি যিহেতু পবিত্ৰ মহালয়াৰ উপলক্ষে শাৰদীয় দুৰ্গোৎসৱৰ মহেন্দ্ৰক্ষণ আৰম্ভ হৈছে কিবা ক'ব কি ক'ম ভালে লাগে আৰু এনেকুৱা মহালয়া আজি হেৰি কালিৰ পৰা মহালয়া হেৰি নৱৰাত্ৰি চুৰু হ'ব আজি আৰু লাষ্ট হেৰি পূৰ্ণিমা অমাৱস্যা আজি খতম হৈ যাব কালিৰ পৰা হেৰি নৱৰাত্ৰি চুৰু হ'ব সেয়ে আজি আৰু চবে নিয়মটো পালন কৰে এইকাৰণে আৰু আমিও আহিলোঁ প্ৰতি নিশা কিমান সময়ত ওলাই আহিছে শুৱা পাতিৰ কিমান সময় দিছে আজি আমি চাৰিটামানত ওলাই আহিছিলোঁ চাৰিটামানত ওলাই আহিছে এনেদৰে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যিহেতু পুৱতি নিশাৰ পৰা বিভিন্ন প্ৰান্তৰ লোকসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে কেৱল গুৱাহাটী মহানগৰ বুলিয়েই নহয় আমি যোৰহাট তিনিচুকীয়া সকলো প্ৰান্তৰ পৰা নিউজ এইটিনৰ দৰ্শকসকলক আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছোঁ কি ক'ব দাদা ইতিমধ্যে পূজাৰ বতৰ আৰম্ভ হৈছে কি ক'ব পূজাৰ বতৰ আৰম্ভ হৈছে আৰু আহিছে কিবা ক'ব বিচাৰিব ৰাজ্যবাসী আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ দাদা কি ক'ব পূজাৰ বতৰ আৰু ওলাইছোঁ কিমান সময়ত আজি শুৱা পাতি এৰিলে চাৰে চাৰিটা
চাৰে চাৰিটাত ওলাই আহিছে, কোনোবা যদি চাৰে চাৰিটাত আহিছে, কোনো লোক তিনি বজাতেই তেওঁলোকে ৰাজপথলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে। এগৰাকী বাইদেউ আছে, অকণমান কথা পাতিম। ক'ত ঘৰ? এই জ্যোতিপুজি। কি ক'ব, যিহেতু ইতিমধ্যে পূজাৰ বতৰ আৰম্ভ হৈছে, আজি পবিত্ৰ মহালয়া, কি ক'ব? ভাল লাগি আছে, বহুত ফূৰ্তি লাগি আছে, সেইকাৰণে ফুৰিব আহিলোঁ, মানুহ চাব আহিলোঁ। কি কি আছে পৰিকল্পনা, কি কি আছে এইবাৰ পূজাত? এনেকৈ দেখিবলৈ পোৱা গৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি পোনপটীয়াই সম্প্ৰচাৰ আমি দেখুৱাই গৈছোঁ। নিউজ 18ৰ দৰ্শকসকলক পোনপটীয়াই সম্প্ৰচাৰক আমি যি পৰিৱেশ, সামগ্ৰিক পৰিৱেশ, সেই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। মুঠতে পবিত্ৰ মহালয়াৰ উপলক্ষে ইতিমধ্যে যি শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ, সেই আনন্দত এতিয়া বুৰ গৈছে প্ৰতিগৰাকী লোক, আৰু গুৱাহাটী মহানগৰীৰ প্ৰতিগৰাকী লোকৰ মাজতো পূজাৰ যি উৎসাহ উদ্দীপনা, সেই উৎসাহ উদ্দীপনা ইতিমধ্যে আৰম্ভ হৈছে। আৰু প্ৰতিগৰাকী লোকে এনেদৰে পবিত্ৰ মহালয়াৰ জৰিয়তে, পবিত্ৰ এই মহালয়াৰ শুভক্ষণৰ জৰিয়তে ইতিমধ্যে শাৰদী ৰাণীক ইতিমধ্যে আদৰণি জনোৱা পৰিলক্ষিত হৈছে। আৰু শাৰদী ৰাণীক আদৰণি জনাই এনেদৰে পুৱতি নিশাৰ পৰা ৰাজপথসমূহত ভিৰ কৰিছে অগণন লোকে। গতিকে আমি বিভিন্ন প্ৰান্তৰ পৰা অহাযোগ লোক আছে, তেওঁলোকৰ সৈতে আমি কথা পাতি গৈছোঁ। বৃদ্ধা কেইগৰাকীমান আছে, তেওঁলোকৰ ওচৰলৈ আহিম, অকণমান কথা পাতিম। ক'ৰ পৰা আহিছে? কিমান সময়ত আজি শোৱা পাতি এৰিছে? শোৱা পাতি কিমান সময়ত এৰিছে আজি? বিচনা, বিচনা কেতিয়া এৰিছে? কি ক'ব বিচাৰিব? ইতিমধ্যে শাৰদী ৰাণীক আদৰণি জনাইছে সকলো লোকে পবিত্ৰ মহালয়াৰ জৰিয়তে, কি ক'ব? আপুনি লোকময়ৰ ভিৰ চাই গমেই পাইছে কিমান আনন্দ উপভোগ কৰি আছে। ইমান আমাৰ ইয়াত অলপ অবষ্টেকেলো আছে, তথাপিও মানুহ মনৰ আনন্দতে ওলাই আহিছে। চবে চাইছে, আমাৰ মায়ে তাৰ এইযো চাইছে, চব বয়সীয়াল মানুহ, সৰু মানুহ, ডেকা, চব চবেই ওলাই আহিছে। ধন্যবাদ জনাইছোঁ আইতা, অকণমান কথা পাতিম। কিমান বছৰ হৈছে আপোনাৰ? আমাৰ 76। কিমান সময়ত শোৱাৰ পৰা উঠিলে? শোৱাৰ পৰা কিমান সময়ত উঠিলে? 5টা। 5 বজাত উঠিছে। আৰু কিমান দূৰ যাব? কিমান দূৰ যাব আৰু? ইয়াতেই ঘূৰিব। মুঠতে পবিত্ৰ যি মাহেন্দ্ৰ ক্ষণ, ইতিমধ্যে যি শাৰদীয় দুৰ্গোৎসৱৰ যি পবিত্ৰ মাহেন্দ্ৰ ক্ষণ আৰম্ভ হৈছে, শাৰদীয় দুৰ্গোৎসৱৰ এই মাহেন্দ্ৰ ক্ষণত এনেদৰেই এই সকল লোক ওলাই আহিছে। কণ কণ শিশুৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী লোকে ওলাই আহিছে। আৰু আমি সেই দৃশ্যসমূহ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাই গৈছোঁ। আৰু সমান্তৰালভাৱে কথা পাতি গৈছোঁ বিভিন্ন লোকৰ সৈতে, অকণমান কথা পাতিম। ক'ৰ পৰা আহিছা? জ্যোতিকুচিৰ পৰা। কিমান সময়ত উঠিলা আজি? আমি মুঠতে দেখুৱাই গৈছোঁ আৰু সমান্তৰালভাৱে বিভিন্ন লোকৰ সৈতে আমি কথা পাতি যাবলৈ চেষ্টা কৰিছোঁ। ক'ৰ পৰা আহিছে? কি ক'ব, যিহেতু ইতিমধ্যে শাৰদী ৰাণীক আদৰণি জনোৱা হৈছে পবিত্ৰ মহালয়াৰ জৰিয়তে, কি ক'ব? আমি সনাতন ধৰ্মৰ মানুহ, এইটো আমাৰ হিন্দু ধৰ্মৰ এটা মেইন ফেষ্টিভেল। আমাৰ এতিয়াতো অসমৰ এইটো বিহু আৰু দুৰ্গা পূজাটো মেইন উৎসৱ। আমি এইটো উৎসৱে মিলি পালন কৰিব লাগে, আগুৱাই আহিব লাগে। আমাৰ এইটো ধৰ্ম বুলি কথা নহয়, চবে এইটোত আহিব লাগে। এটা এটা মানুহৰ কি বুলি কওঁ এতিয়া, মিলন উৎসৱ। এইখিনি নিশ্চয়কৈ এনেদৰেই দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত, পবিত্ৰ মহালয়াৰ এই পবিত্ৰ ক্ষণত এনেদৰে প্ৰতিটো ৰাজপথত, আপুনি যিফালেই যায় সেইফালেই প্ৰতিটো ৰাজপথত অগণন লোকৰ সমাগম, অগণন লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু প্ৰতিগৰাকী লোকৰ মাজতেই শাৰদী ৰাণীক আদৰণি জনোৱাৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি ইতিমধ্যে পৰিলক্ষিত হৈছে। আৰু আজি পবিত্ৰ মহালয়াৰ জৰিয়তে ইতিমধ্যে শাৰদী ৰাণীক আদৰণি জনাইছে ৰাজ্যৰ প্ৰতিগৰাকী লোকে। আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যোগে পুৱা 4 বজাৰ পৰা আমি দেখুৱাই গৈছোঁ সামগ্ৰিক পৰিৱেশ। আৰু এই মুহূৰ্তত আমি গুৱাহাটী মহানগৰীৰ লাল গণেশৰ এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।